মই চেষ্টা কৰি আছোঁ যে নাইনৰ পৰাই যাতে বোৰ্ডে পৰীক্ষাটো পালোঁ। গতিকে নাইনৰ পৰীক্ষাটো এতিয়া আমাৰ আণ্ডাৰ মেট্ৰিক বুলি এটা ষ্টেণ্ডাৰ্ড থাকে, কিন্তু আণ্ডাৰ মেট্ৰিকৰ চাৰ্টিফিকেটখন কোনে দিয়ে? মেট্ৰিকৰ চাৰ্টিফিকেটখন চেবাই দিব, আণ্ডাৰ মেট্ৰিক চাৰ্টিফিকেটখন কোনে দিব? সেই চাৰ্টিফিকেটখন বিদ্যালয়ে দি দিয়ে আমাৰ বিদ্যালয়ত ক্লাছ এইটলৈকে পঢ়িছিল বা নাইনলৈকে পঢ়িছিল বুলি। যদি আমি নাইনৰ পৰীক্ষাটো বোৰ্ডৰ জৰিয়তে পাতোঁ, তেনেহ'লে বোৰ্ডৰ চাৰ্টিফিকেটখনে তেওঁৰ আণ্ডাৰ মেট্ৰিকৰ চাৰ্টিফিকেট হৈ যাব। আৰু ইলেভেনৰ পৰীক্ষাটোও আমি কাউন্সিলৰ জৰিয়তে পাতিব বিচাৰিছোঁ। 21 চনত যিটো আমাৰ অভিজ্ঞতা হ'ল, সেই অভিজ্ঞতাৰ পৰা সাৰ সংকলন কৰি এই সিদ্ধান্তটো ল'ব বিচাৰিছোঁ। আৰু এই সিদ্ধান্তটো ল'লে আমাৰ নাইনৰ মাৰ্কছখিনি, নাইনৰ চাৰ্টিফিকেটখিনি বোৰ্ডৰ পতা পৰীক্ষাৰ মাৰ্কছখিনি থাকিব, ইলেভেনৰখিনি থাকিব। গতিকে কেতিয়াবা কোনো পৰিস্থিতিত যদি আমি দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা পাতিবও নোৱাৰোঁ, তেতিয়াহ'লে আমি নৱম আৰু একাদশ শ্ৰেণীৰ নম্বৰৰ ওপৰত ভিত্তি কৰি আমি সুন্দৰভাৱে মূল্যায়ন কৰিব পাৰোঁ। মেট্ৰিকটো আগৰ নিচিনাই থাকিব, যেনে ক্লাছ টেনৰ পৰীক্ষাত ক্লাছ টেনৰ পৰীক্ষাটো হ'বই। মেট্ৰিক শব্দৰ অৰ্থ কি? দহ। গতিকে দশম শ্ৰেণীত যিটো পৰীক্ষা দিয়ে উত্তীৰ্ণ হোৱাৰ কাৰণে, সেইটোৱে মেট্ৰিক পৰীক্ষা। কিন্তু এতিয়া মেট্ৰিক পৰীক্ষা পাছ কৰি আমাৰ পলিটেকনিকত এডমিশ্যন হয়, বাকীটো আমি হায়াৰ ছেকেণ্ডেৰী কোৰ্চবিলাকত যাব লাগে। হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছতহে মেডিকেল বা ইঞ্জিনিয়াৰিং, বিভিন্ন প্ৰফেচনেল কোৰ্চ বা জেনেৰেল কলেজত যাব লাগে। এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতি মতে ডিগ্ৰী, সেইটো হ'ল হায়াৰ এডুকেশ্যন, ডিগ্ৰী পষ্ট গ্ৰেজুৱেট সেইটো হায়াৰ এডুকেশ্যন, দ্বাদশ শ্ৰেণীলৈকে এইটো বিদ্যালয় শিক্ষা, স্কুল এডুকেশ্যন। গতিকে স্কুল এডুকেশ্যনটো আমি সুন্দৰভাৱে আমি সজাব বিচাৰিছোঁ। মই চেষ্টা কৰি আছোঁ যে নাইনৰ পৰাই যাতে বোৰ্ডে পৰীক্ষাটো পালোঁ। গতিকে নাইনৰ পৰীক্ষাটো এতিয়া আমাৰ আণ্ডাৰ মেট্ৰিক বুলি এটা ষ্টেণ্ডাৰ্ড থাকে, কিন্তু আণ্ডাৰ মেট্ৰিকৰ চাৰ্টিফিকেটখন কোনে দিয়ে? মেট্ৰিকৰ চাৰ্টিফিকেটখন চেবাই দিব, আণ্ডাৰ মেট্ৰিক চাৰ্টিফিকেটখন কোনে দিব? সেই চাৰ্টিফিকেটখন বিদ্যালয়ে দি দিয়ে আমাৰ বিদ্যালয়ত ক্লাছ এইটলৈকে পঢ়িছিল বা নাইনলৈকে পঢ়িছিল বুলি। যদি আমি নাইনৰ পৰীক্ষাটো বোৰ্ডৰ জৰিয়তে পাতোঁ, তেনেহ'লে বোৰ্ডৰ চাৰ্টিফিকেটখনে তেওঁৰ আণ্ডাৰ মেট্ৰিকৰ চাৰ্টিফিকেট হৈ যাব। আৰু ইলেভেনৰ পৰীক্ষাটোও আমি কাউন্সিলৰ জৰিয়তে পাতিব বিচাৰিছোঁ। 21 চনত যিটো আমাৰ অভিজ্ঞতা হ'ল, সেই অভিজ্ঞতাৰ পৰা সাৰ সংকলন কৰি এই সিদ্ধান্তটো ল'ব বিচাৰিছোঁ। আৰু এই সিদ্ধান্তটো ল'লে আমাৰ নাইনৰ মাৰ্কছখিনি, নাইনৰ চাৰ্টিফিকেটখিনি বোৰ্ডৰ পতা পৰীক্ষাৰ মাৰ্কছখিনি থাকিব, ইলেভেনৰখিনি থাকিব। গতিকে কেতিয়াবা কোনো পৰিস্থিতিত যদি আমি দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা পাতিবও নোৱাৰোঁ, তেতিয়াহ'লে আমি নৱম আৰু একাদশ শ্ৰেণীৰ নম্বৰৰ ওপৰত ভিত্তি কৰি আমি সুন্দৰভাৱে মূল্যায়ন কৰিব পাৰোঁ। মেট্ৰিকটো আগৰ নিচিনাই থাকিব, যেনে ক্লাছ টেনৰ পৰীক্ষাত ক্লাছ টেনৰ পৰীক্ষাটো হ'বই। মেট্ৰিক শব্দৰ অৰ্থ কি? দহ। গতিকে দশম শ্ৰেণীত যিটো পৰীক্ষা দিয়ে উত্তীৰ্ণ হোৱাৰ কাৰণে, সেইটোৱে মেট্ৰিক পৰীক্ষা। কিন্তু এতিয়া মেট্ৰিক পৰীক্ষা পাছ কৰি আমাৰ পলিটেকনিকত এডমিশ্যন হয়, বাকীটো আমি হায়াৰ ছেকেণ্ডেৰী কোৰ্চবিলাকত যাব লাগে। হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছতহে মেডিকেল বা ইঞ্জিনিয়াৰিং, বিভিন্ন প্ৰফেচনেল কোৰ্চ বা জেনেৰেল কলেজত যাব লাগে। এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতি মতে ডিগ্ৰী, সেইটো হ'ল হায়াৰ এডুকেশ্যন, ডিগ্ৰী পষ্ট গ্ৰেজুৱেট সেইটো হায়াৰ এডুকেশ্যন, দ্বাদশ শ্ৰেণীলৈকে এইটো বিদ্যালয় শিক্ষা, স্কুল এডুকেশ্যন। গতিকে স্কুল এডুকেশ্যনটো আমি সুন্দৰভাৱে আমি সজাব বিচাৰিছোঁ।